লোকে যদি পুছে কেনে কৰা উৎপাত, লাজে কিছু সিদ্ধান্ত নে দয় যদুনাথ। এহি মানে থৌৱাৱে মাধৱৰ কথা, শুনি উক ৰুক্মিণীৰ যেন ভুল তথা। ভীষ্মক নৃপতি মহাকৃষ্ণত ভকত, মাধৱৰ ৰূপ গুণ শুনিয়া সমস্ত। তলৈকত নাহি হেন কৃষ্ণৰ সমান, সাক্ষাৎ ঈশ্বৰ হৰি পুৰুষ পুৰাণ। মোহৰ ঘৰত আছে কন্যায়েক সানি, ভকতি কৰিয়া তাক বিহা দেউৱানি। মহন্তৰ মুখে তান শুনি আছো গুণ, ৰুক্মিণীক সমান বৰ আছে কোন। এহি বুলি ৰাজা ভাজা খমে আলোচিয়া, জ্ঞাতি মিত্ৰ বন্ধু যত আনিল মাতিয়া। সবাতে কহিলা পাছে আপোন যুগুতি, মাধৱত বিয়া দেউ দিয়া অনুমতি। শুনি জ্ঞাতি বান্ধৱৰ মিলিলা সন্তোষ, দিয়া মাধৱক বিহা কিছু নাহি দোষ। কোটি কোটি পুৰুষক কৰিলা উদ্ধাৰ, ধন্য মহাৰাজা ভাল কৰিলা বিচাৰ। তলৈকতে সম ৰুক্মিণীৰ নাহি বৰ, মাধৱক বিহা দিয়া কাক আছে ডৰ। হেন শুনি ৰুক্মিণীৰ মিলিল আনন্দ, হাত মেলি পাইলা যেন আকাশৰ চন্দ্ৰ। মোৰ যেন ইচ্ছা সেই সাধিবে কবিধি, পাইব কৃষ্ণ স্বামী মনোৰথ ভৈলা সিদ্ধি। মাধৱত বিহা দিতে কৰিলা নিশ্চয়, ভীষ্মক ৰাজাৰ ভৈল আনন্দ হৃদয়। ইষ্ট বন্ধু বান্ধৱৰ মনত হৰেশ, জয় কৃষ্ণ ৰুক্মিণী শুনয় দশো দিশ। ভীষ্মকৰ জ্যেষ্ঠ পুত্ৰ ৰুক্ম বুলি যাক, শুনিলে কহিতো বিহা দিবাৰ কথাক। মাধৱৰ নামে ক্ৰোধ জন্মিল তাহাৰ, খেদি গয়া সবাকে কৰিলা অহংকাৰ। শিশুপাল নৃপতিহে আতি তাৰ ইষ্ট, স্বভাৱে দুৰ্জন দুষ্ট দৰ্পিষ্ট পাপিষ্ঠ। সবাৰে বচন খন্দি চন্দ্ৰহিয়া ফাটি, বল্কিবে লাগিলা দুষ্টে মাধৱক নিন্দি। মাধৱত বিহা দিবু মোহৰ ভগিনী, মুত নুপুছিয়া অনুমতি দেই কোনি। দিন দুপৰতে যেন খাইলে দুই আশী, মাধৱত বিহা দিব কোন গুণ দেখি। নুহি ৰাজা কৃষ্ণ নুহি ৰাজাৰ নন্দন, নাহি ৰাজ চিহ্ন ছত্ৰ দণ্ড সিংহাসন। বসুদেৱ আছিলে কংসৰ সেৱক,
কেন মতে বিহাদিব তাহাৰ পুত্ৰক। নন্দৰ ঘৰত আছিলে গৰু চাৰি, হৰিলে কৃষ্ণে আৰু গোৱালৰ নাৰী। পুতনা বধিলে কংস সুদৰ মোমাই, তাকো মাৰি আছে কৃষ্ণে চুইবে নোযোৱাই। জৰাসন্ধে খেদাইলে মথুৰাৰ ডাকি, সাগৰত পলাই গৈয়া আছে প্ৰাণ ৰাখি। হেনয় কৃষ্ণক বিহাদিব কোন গুণে, শুনি মোক নিন্দা কৰিবে ৰাজাগণে। আছে শিশুপাল ৰাজা সৰ্বগুণাকৰ, অনেক পুৰুষে ৰাজ্য কৰে নিৰন্তৰ। কোটি এক কৃষ্ণ তাৰ নথাকে আগত, পৰম বিক্ৰমে বীৰ সমৰে শকত। তাহাতে বিহাময়ী দিবু ৰুক্মিণীক, কৃষ্ণ যেবে পাৱে জীৱনত ধিক। দয়াৰ ভগিনী মোৰ আতি ৰূপৱতী, নিদিবু মই কৃষ্ণক সম্প্ৰতি। হেন শুনি ভীষ্মৰ কৰ ভৈল অসন্তোষ, পুত্ৰক বুলন্ত বাপু ক্ষমা কৰা দোষ। তোত নোপুছিয়া মই পুছিলো আনত, এতেকে কষ্ট তই কৰ সমনত। বংশধৰ পুতাই মোৰ মোক দিয়া অনুমতি, কৃষ্ণক সম্বন্ধ কৰো মিলোক মুকুতি। জগতত শুনি কৃষ্ণ বিনে নাহি কেৱ, কৃষ্ণকে সেৱে ব্ৰহ্মা হৰ আদি দেৱ। শৰীৰৰ গৰ্বে তই নিন্দ তাহাক, পাবি বৰ দুখ পুত্ৰ শুন মোৰ বাক। যতেক দুষ্টক কৃষ্ণ কৰিলা সংহাৰ, মাখি হৈয়া হস্তিকক ৰখ তুল পাৰ। মহাৰংগ কৰি আছে জীয়াই ৰুক্মিণী, মাধৱক স্বামী পাওক নপাত বিঘিনী। জ্ঞাতি মিত্ৰ বান্ধৱৰ সবাৰে হৰিষ, অমৃত কুণ্ডত বাপু নাঢালি বিবিষ। শুনি দুষ্টে কষ্ট কৰি দিলে সমিধান, বিধ বয়সত হেন ভলি অজ্ঞান। পিতৃ নামে আশা যাতে এতেকে লপখ, লম্পট গোটৰ বৰ যশ বখানস। গোকুল মথুৰা মাজে আছে যত নাৰী, সবাকে হৰিলা যদুকুল অনাচাৰী। তাক বিহাদিব লোকৰ বাণী শুনি, জুইত পুৰিয়া খাইব প্ৰাণৰ বাহিনী। সবে যেবে আলোচি কৃষ্ণক বিহাদিয়া, তথাপি নিদিবু দিহ কৰি আছোহিয়া। শিশুপাল নৃপতিক দিব নিষ্ঠে নিষ্ঠ,
চাওঁকে নমতে বিহা কৰে আশী কৃষ্ণ। পুত্ৰৰ নিষ্ঠুৰ বাণী শুনি নৰনাথ, শুকুটুম্বে অধুমুখে চপৰাইলা মাথ। তাহাৰ বচন কেহো বাধিতে নপাৰি, মনত গুণিয়া পাছে বুলিলা সাদৰি। যেবে মহাভাগ্যৱতী হয় ৰুক্মিণী, অৱশ্যে কৃষ্ণক পাইবু বাধিবে ককুনি। মোহৰ বংশৰ যেবে আছে মহাভাগ, তেবে মই কৃষ্ণৰ চৰণ পাইবু লাগ। ইহাৰে বচন কৰি পাতু স্বয়ম্বৰ, ডংকাৰিয়ানো পৃথিৱীৰ নৰেশ্বৰ। তাহাৰে লগতে কৃষ্ণ আখিবা আপুনি, যদি বল থাকে তেন্তে নিবেৰণ জিনি। এহি মতে গুণিয়া ভীষ্মক মহামতি, পুত্ৰক সম্বুধি পাছে বুলিলা নৃপতি। শুন ৰুক্ম পুত্ৰ মোৰ কুলৰ প্ৰকাশ, তোহোৰ বচন কোনে কৰিবে নাশ। কিন্তু আপোনাৰ মই কহিলো যুগুতি, যেই ইচ্ছা আছে বাপ কৰ তোৰ মতি। ৰুক্মিণী জীয়াইৰ আশী ভৈল কন্যা কাল, অনায়ুক মাতি অসন্তোক শিশুপাল। বিহাৰ সম্ভাৰ আনি সজায়ো বিস্তৰ, সবাতে জনায়ো ৰুক্মিণীৰ স্বয়ম্বৰ। ৰংগ চাহিবাক সন্তোক ৰাজাগণ, বহল কৰিয়া সজায়ো সভাখান। অলংকৃতা কৰা সবে কুণ্ডিল নগৰী, কৰোক মংগল নিৰন্তৰে নৰ নাৰী। পিতৃৰ বচনে ৰুক্ম ভৈল ৰংগমন, দশো দিশে তক্ষণে পাঞ্চিল দূতগণ। শিশুপাল নৃপতিক পঠাইলা সাদৰি, আপোনাক দাতি অসন্তোক কাচি পাৰি। নগৰকো অলংকৃতা কৰিলা তেখনে, মিলি গল উৎসৱ মংগল থানে থানে। অনন্তৰে ৰুক্মিণী শুনিলা সেই কথা, জ্যেষ্ঠ ভাই ৰুক্মবীৰে বাধিলে কজথা। শুনিল মাত্ৰকে স্মৃতি হৰাইল সকলে, হা কৃষ্ণ বুলিয়া পৰিল মহিতলে। মূৰ্ছা গৈয়া কটু বেলি পাইলন্ত চেতন, হা কৃষ্ণ বুলি ফুকাৰন্ত ঘনে ঘন। আশী মুখ ভৰিয়া লোতক বহি যায়, কান্দন্ত ৰুক্মিণী কৃষ্ণ গুণ কবৰ নাই। এবেশে জানিলো মোক নভৈলে সিদ্ধি, হাতে দিয়া নিধি কাঢ়ি নিলে কোন বিধি। শিশু ধৰি বৰি আছো মাধৱক স্বামী, জ্যেষ্ঠ ভাই হৈয়া মোৰ ভৈল অধুগামী। হা প্ৰভু কমল লোচন নাৰায়ণ, সেবিবে নপাইলো মই তোমাৰ চৰণ। স্বপ্নতো চিন্তুহো মই
চৰণ কমল তলৈক মোহন প্ৰভু ভকত বৎসল। কিনো মন্দ বিধি মোক অভাগ্য কপাল, জ্যেষ্ঠ ভাই নহি মোৰ ভৈল জমকাল। বংশৰ মই ধত পাপী ভৈল কুলাংগাৰ, কৃষ্ণ হেন দেৱক কৰয় অহংকাৰ। যিটো শিশু পাল সিটো অধম চিগাল, মাধৱক কৰি পাপী তাকে বোলে ভাল। আতেষে অধিক দশ গুণে দহে প্ৰাণ, কুকুৰকো কৰে আনি সিংহৰ সমান। যেন মোৰহে বিষ্ণু ভকত কয়ে অৱহেলি, ক্ষুদ্ৰ দেৱতাক মান্য কৰে বৰ বুলি। কৃষ্ণ হেন দেৱ কুনিন্দয় খেহি ভাবে, তুচ্ছ শিশু পালক দিবাক মোক চাবে। মোক বিহা দিবে লাগি অনাৱে তাহাক, কোঠে ৰচি গালে পাৱে সিংহৰ ভাজ্যাক। প্ৰাণ জানতে ছায়াটো নিদিবু তাৰ ভৰি, কৃষ্ণকে হে চিন্তিয়া মৰিবু প্ৰাণ চাৰি।